লোকচক্ষুৰ আঁৰত নীৰৱে সাধনা কৰা এজন শিল্পী। বাঁহৰ মূঢ়াৰে পেঁপা বনোৱা এজন প্ৰচাৰ বিমুখ শিল্পী। হিন্দু কি মুছলমান একে আল্লাহৰ ফৰমান। তেওঁৰ নাম দেবেন গগৈ। ও আল্লাহ মোৰ মনতে কেতি ভা। নিজৰ সংস্কৃতি জীয়াই ৰখাৰ এক উৎকৃষ্ট নিদৰ্শন। বোকাখাটৰ খুটিয়াখলি গাঁৱৰ নিবাসী দেবেন গগৈ পেচাত এজন মিস্ত্ৰী। অসমীয়া সংস্কৃতিৰ পথাৰখন জীপাল কৰি ৰখাৰ তেওঁৰ অপ্ৰাণ চেষ্টা। বাহিৰে নিৰ্মাণ কৰি গৈছে ইটোৰ পিছত সিটো অসমীয়া লোকবাদ্যযন্ত্ৰ। যি সময়ত মহৰ শিঙৰ নাটনি, তেনে সময়তে তেওঁ সম্পূৰ্ণ এবছৰ দিন গৱেষণা কৰি বাঁহৰ মূঢ়াৰে এই পেঁপা নিৰ্মাণ কৰি উলিয়াইছে। যাৰ বাবে যথেষ্ট সমাদৰ লাভ কৰাৰ লগতে বিভিন্ন ঠাইত পুৰস্কাৰো লাভ কৰিছে। ইয়াৰ উপৰিও তেওঁ টকা, বাঁহী, গগনা, মুৰুলি, সুতুলি, বীণা, পেঁপা, টুকাৰী, একতাৰা, আনন্দ লহৰী আদিৰ লগতে ঢোলৰ খোলা, খোলাৰ খোলা, নেগেৰাৰ খোলা আদি বনোৱাৰ লগতে সকলোবোৰ লোকবাদ্য সুন্দৰকৈ বজাবও জানে। মই বনাওঁ আপোনাৰ টকা, সুতুলি, গগনা, পেঁপা, টুকাৰী, বীণ, দোতাৰা, আনন্দ লহৰী, ঢোলৰ খোলা, খোলৰ খোলা, নেগেৰাৰ কাঠৰ খোলা, এইকেইপদ লোকবাদ্য মই বনাওঁ। আপুনি মই বজাওঁ, ৰাইজে কিমান দূৰ ভাল পায় কিমান দূৰ বেয়া পায় সেইটো নাজানো, কিন্তু বহু জেগাত প্ৰশিক্ষণো দি আহিছোঁ আৰু সেইমতে প্ৰশিক্ষণ দি তেওঁলোকৰ পৰা সমাদৰো লাভ কৰিছোঁ বুলি মোৰ অনুভৱ হয়। বাঁহৰ মূঢ়াৰে বনোৱা পেঁপা তেওঁ অসমৰ বিভিন্ন ঠাইৰ উপৰিও ভাৰতৰ বিভিন্ন স্থানলৈ প্ৰেৰণ কৰিছে। বোকাখাটৰ পৰা ত্ৰিনয়ন বৰা, ৰিপৰ্ট ইশা নিউজ।